হ্যালো গাইজ, আজিৰ মিনি ব্লগটো আবেলিৰ পৰা আৰম্ভ কৰিছোঁ। এয়া আমি ফুৰিবলৈ পথাৰত যাই আছোঁ। আপোনালোকে ঘূৰি কেনেকৈ ৰুৱে দেখাবচোন। আৰু আমাৰ ফালে এয়া আমি পথাৰ পালোহি আহি। ইয়াত খুৰীমা বৰমা বহুতে ঘূৰি ৰুই আছে, লগতে আমিও আহিলোঁ ৰুবলৈ। এয়া আমাৰ পথাৰৰ দৃশ্য। আপোনালোকৰ ফালে ঘূৰি ৰুলেনে বাৰু? আমাৰ ফালে ঘূৰি ৰুব আৰম্ভ কৰিলোঁ দেই গাইজ। এইজনী বাইদেউ, সেইজনী আগৰজনী বৰমা, লগতে মই মোবাইলত ভিডিঅ' কৰি কৰি যাই আছোঁ। মই আমাৰ শুৱনি পথাৰখনি পথাৰত থাকিলেই কিবা এটা ভাল লাগে মনবোৰ। আৰু আপোনালোকে ঘূৰিব জানেনে? যোনে যোনে ঘূৰিব জানে তেওঁলোকে এটা এটা লাইক কমেণ্ট কৰি জনাবচোন বাৰু কেনেকুৱা লাগে। এইটো মোৰ খুৰীমা বাইদেউহঁতে ঘূৰি ঘূৰি আছে, লগতে ময়ো ঘূৰিব আৰম্ভ কৰি দিলোঁ আৰু গাইজ। কেনেকুৱা হ'ল আপোনালোকে জনাব দেই। ঘূৰি ঘূৰি ভাল পায়নে ভাল নাপায় জনাবলৈ নাপাহৰিব। আৰু ভিডিঅ'টো যদি ভাল লাগিছে আপোনালোকৰ লাইক কমেণ্ট শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব দেই গাইজ। আজি মোৰ ব্লগটো ইমানখিনিয়ে আছিল বাৰু, তথাপিও আপোনালোকক দেখাব চেষ্টা কৰিলোঁ আমাৰ এই শুনি পথাৰখনি। অলপ অলপ পানী কমিছে বাৰু আমাৰ ফালে, আপোনালোকৰ ফালে পানীটো কমিছে নে বাঢ়িছে জনাবচোন। আমাৰ ফালে পানীটো অলপ অলপ কমিছে।